নমস্কাৰ ৱেলকাম বেক টু মা ইটিউব চেনেল ভৱশ ক্লিক্স ষষ্ঠ শ্ৰেণীৰ ছাত্ৰসকল অনলাইন ছিক্স এৰ আজি তোমালোকক এই যে দহ নম্বৰ দিয়া আছে তলত দিয়া সংখ্যাযোৰৰ ভিতৰত থকা আটাইবোৰ অসুবিধা সংখ্যা লিখা তো এইকেইটা আজি দিবলৈ ওলাইছোঁ বহুতে কৈ আছিলা যে এইকেইটা দিব লাগে ভালকৈ ভালদৰে বুজি পোৱা নাই বুলি কৈ আছিলা ত' আজি অলপ মনোযোগে ভিডিঅ'টো চাবা তেতিয়া তোমালোকে খুব সোনকালে বুজি পাবা ত' অহা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ চেপ্তাৰৰ ভিডিঅ' মই আগতেই দিছোঁ যদি কোনোবা চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ' ডেক্ৰিশাৰ লিংকটো পাব তাত গৈ তোমালোকে বাকী অংকখানিখিনি আছে সেই অংশখিনি তোমালোকে চাব পাৰিবা ত' প্ৰথমটো এতিয়া আছে কি শূন্য আৰু সাতৰ মাজত থকা অখণ্ড সংখ্যাবিলাক আমাক দেখিব দিছে যদি আমি ইয়াত এডাল সংখ্যা দেখা টানো ইয়ানকে ত' এইটো যদি আমি জিৰ' বুলি ধৰোঁ তেতিয়াহ'লে ইফালে কি হ'ব সফালে হ'ব আমাৰ ধনাত্মক সংখ্যাবিলাক হয়নে ওৱান টু থ্রি ফোর ফাইভ সিক্স সেভেন এনেক বাড়ি যাই থাকবে আর ইফালে কি থাকবে আমার আমার যা ঋণাত্মক সংখ্যা থাকে সেইবিল কিনফালে থাকে শূন্য বাউফালে থাকে তো আমার কি কিন্তু শূন্য আর সাতের মাজত এটা শূন্য হল এই আমার আর সাতটা হল এই শূন্য আর সাতের আমার কি কি আছে এক দুই তিনি চারি পাঁচ ছয় তো আমাৰ কি হ'ব শূন্যৰ হাতৰ মাজত থকা অখণ্ড সংখ্যা আমাৰ কি হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স বুজি পাইছানে এনেদৰে আমি অখণ্ড সংখ্যাবিলাক উলিয়াব পাৰোঁ তাৰপিছত দিছে মাইনাছ ছেভেন আৰু ছেভেনৰ মাজত তো ইয়াত দেখা পাইছা মই ইয়াত সংখ্যা দেখা অংকন কৰিছোঁ শূন্যৰ সফালে আছে আমাৰ ধনাত্মক অখণ্ড সংখ্যাবিলাক আৰু শূন্যৰ ভাওফালে আছে আমাৰ কি ঋণাত্মক অখণ্ড সংখ্যাবিলাক তো এতিয়া চাওয়া মাইনাস সেভেন আরো সেভেনের মাজ যদি আমি অখণ্ড সংখ্যা মানে বিচাৰিব যাও তো আমি কি পাম এই হল আর এই হল প্লাস সেভেন তো এই আমার কি আছে এইখানে আছে নে নাই তো মানে সেইখিন হব মাজ থাকা অখণ্ড সংখ্যা তো কি আছে মাইনাস সেভেনটা বাদ দিয়া মাইনাস সিক্সরপা ফাইভ তারপি কি আাইনাস টু মাইনাস ওয়ান জিরো ওয়ান টু থ্রি ফোর ফাইভ সিক্স তো এই আর মাজত মাজ অখণ্ড সংখ্যা তো তিন নম্বর দিয়েছিলেন আমাক যে মাইনাস আর মাইনাস ফিফটিনোর মাজত থকা অখণ্ড সংখ্যা তো এডান সংখ্যা রেখা আমি এতিয়া চোৱা ইয়াত এটা কথা চোৱা যে মই এইবাৰ জিৰ'টো ক'ত দিছোঁ একদম সৌফালে দিছোঁ কাৰণ ইয়াত ধনাত্মক অখণ্ড সংখ্যা এটাও নাই কাৰণ মাই ঋণাত্মক খণ্ড সংখ্যাখিনিহে ইয়াত দিয়া আছে গতিকে সেইকাৰণে আমাৰ ধনাত্মক অখণ্ড সংখ্যাবিলাক যিহেতু নাই গতিকে আমি জিৰ'টো আমি সৌফালে দেখিছোঁ এতিয়া জিৰ'ৰ বা ফালৰ পৰা ঋণাত্মক খণ্ড সংখ্যাবিলাক আৰম্ভ হৈছে এতিয়া আমাক কি দিছে মাইনাছ তিনি মাইনাছ তিনি কোনটো এইটো এইটো হ'ল মাইনাছ তিনি আৰু মাইনাছ ফিফটিন এইটো হ'ল মাইনাছ ফিফটিন ইয়াৰ মাজত কি আছে এইকেইটা আছে এইখিনি হব এইখিনাইনাস থ্রি আর মাইনাস ফিফটিনের মাজত থাকা অখ সংখ্যা তো আমার কি হব এটা মাইনাস ফোর মাইনাস ফাইভ মাইনাস সিক্স মাইনাস সেভেন মাইনাস এইট মাইনাস নাইন মাইনাস টেন মাইনাস ইলেভেন মাইনাস থার্টিন মাইনাস ফোরটিন তো এইখিনি হৈছে আমাৰ মাইনাছ থ্ৰী আৰু মাইনাছ ফিফটিনৰ মাজত থকা অখণ্ড সংখ্যা চাৰি নম্বৰত আমাক দিয়া আছে যে জিৰ' আৰু মাইনাছ নাইনৰ মাজত থকা অখণ্ড সংখ্যা এতিয়া ইয়াত চোৱা জিৰ' হ'ল এইটো আমাৰ মই এইবাৰ অখ সংখ্যাৰেখ এডালৰ কাৰণে আগৰডালতে মই বুজাই দিম এইটো হ'ল জিৰ' আৰু আমাক কি দিছে মাইনাছ নাইন মাইনাছ নাইন কোন আছে এইটো জিরো আর মাইনাস নাইনের মাজ আমার কি আছে মাইনাস ওয়ান মাইনাস টু মাইনাস থ্রি মাইনাস ফোর মাইনাস ফাইভ মাইনাস সিক্স মাইনাস সেভেন মাইস এইট তো এই কেটা হবো জিরো আর মাইনাস নাইনের মাজ থাক সংখ্যা তো আমি কি লিখিম মাইনাস ওয়ান মাইনাস টু মাইনাস থ্রি মাইনাস ফোর মাইনাস ফাইভ মাইনাস সিক্স মাইনাস সেভেন আর মাইনাস এইট এই কেটা হয়েছে জিরো আর মাইনাস নাইনের মাজ থাকা অখণ্ড সংখ্যা পাঁচ নম্বৰটো দিছে মাইনাছ ফাইভ আৰু ফ'ৰৰ মাজৰ অখণ্ড সংখ্যা এতিয়া ইয়াত যিডাল মই সংখ্যা দেখা গৈছিলোঁ ইয়াত চোৱা মাইনাছ ফাইভ কোনটো আছে এইটো ঘৰ আৰু কি দিছে ফ'ৰ গতিকে এইটো আৰু এইটোৰ মাজত যিকেইটা আছে এইকেইটা এইকেইটা হ'ব আমাৰ কি মাইনাছ ফাইভ আৰু ফ'ৰৰ মাজত থকা অখণ্ড সংখ্যা আমি কি লিখিম মাইনাছ ফ'ৰ মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান জিৰ' ওৱান টু থ্ৰী কাৰণ ফ'ৰটো আছে এইফালে গতিকে ফ'ৰৰ মাজত থাকিব লাগিব গতিকে আমি থ্ৰিলৈকে আমি লিখিব পাৰোঁ এইকেইটা হৈছে মাইনাছ ফাইভ আৰু ফ'ৰৰ মাজত থকা অখণ্ড সংখ্যা ত' লাষ্ট ছিক্স নাম্বাৰটোত দিছে মাইনাছ ঊনৈছ আৰু মাইনাছ টুৱেণ্টি নাইনৰ মাজত থকা অখণ্ড সংখ্যা ত' আমি কি পাম মাইনাছ ঊনৈছৰ পিছত আমাৰ কি আহে মাইনাছ বিছ আহে হয়নে গতিকে মাইনাছ বিছ মাইনাছ একৈছ মাইনাছ বাইছ মাইনাছ তেইছ মাইনাছ চৌব্বিছ মাইনাছ পঁচিছ মাইনাছ ছাব্বিছ মাইনাছ সাতাইছ মাইনাছ আঠাইছ এইকেইটা হৈছে আমাৰ কি মাইনাছ নাইণ্টিন আৰু মাইনাছ টুৱেণ্টি নাইনৰ মাজত থকা অখণ্ড সংখ্যা তো এনেদৰে তোমালোকে অখণ্ড সংখ্যাবিলাক উলিয়াব পাৰিবা আৰু মই যিখিনি এনেকৈ সংখ্যাৰেখা আঁকি দিছোঁ এনেকৈ তোমালোকে সংখ্যাৰেখা আঁকিব নালাগে ডাইৰেক্ট অসন্ন সংখ্যাবিলাক লিখিলেই হ'ব কিন্তু মই তোমালোকক বুজি পোৱা সুবিধাৰ বাবে এনেকৈ সংখ্যা ৰেখাবিলাক আঁকি দিছোঁ আৰু এই চেপ্তাৰৰ বাকী অংকখিনি যদি তোমালোকে চাব বিচাৰা তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন তাৰ লিংকটো পাবা তাত তুমি তোমালোকে বাকী অংশখিনি চাব পাৰিবা তো ভিডিঅ'টো চাই কেনেকৈ তোমালোকে জনাবা ভিডিঅ'টো চাই যদি ভাল হয় ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবা আজি লাগিলে বাই বাই